স্বাগতম কুন্তলা কিচেনলৈ কেনে আছে মৰমৰ বন্ধু বান্ধৱীসকল আজি এটা খুব স্বাস্থ্যসন্মত ৰেচিপি লৈ আহিছো এটো কি ফল গম পাইছে নে এয়া হৈছে avocado আজিকালি খুব ট্ৰেন্ডিংত আছে ফলটো আৰু মই ভাবিলো ময়ো চাওচোন খাই কেনে লাগে বিশ্বাস কৰা প্ৰথমতে মই ফলটো বাকলি গুচাই এনে খাইছিলো এনেকুৱা যে বেয়া লাগিছিল খাবলৈ নহয় একো হাহোৱাত নাই যেতিয়া এই কথাটো মই মোৰ বাক কলো তাই কলে যে হেনেকে নাখায় আৰু তাই তেতিয়া মোক এই দৰে আজি যে ৰেচিপি মই বনাব লৈছো তাই তেনেকে মোক বনাব শিকালে আৰু বনোৱাৰ পাছত বিশ্বাস কৰক এনেকুৱা সোৱাদ যে মই আপোনালোকৰ ভিডিওটো নিদিয়াকে থাকিব নোৱাৰিলো avocado ফলটো পকিলে কোলা হয় আৰু ভিতৰত ডাঙৰ গুটি থাকে একেবাৰে মাখনৰ দৰে চাওক মই চামুচৰে উলিয়াই আনিছো ভিতৰৰ ফলখিনি গুটিটো পেলাই দিছো আৰু avocado পকিলে কোলা হয় বাহিৰখন আৰু এনে সেউজীয়া ৰং হৈ থাকে আমি যেটো উৰিষ্যাত থাকো আৰু ইয়াত avocado খেতি হয় গতিকে ইয়াত এটা avocado মই 99 টকাকে কিনিছো আধা কিলো কিনিছিলো আৰু প্ৰথমটো খাই পেলাই মোৰ ভয় লাগি গৈছিল যে বাকিখিনি এটা কি গতি হ'ব কিন্তু এনেকৈ বনোৱাৰ পিছত আমি এতিয়া প্ৰায় খাব লৈছো এতিয়া মই avocado খিনি দুটা avocado মই কাটি ললো লৈ পেলাই বাটি এটাত লৈ লৈছো এইখিনি avocado-টোৰ যেহেতু ভিতৰখন একদম বাটাৰৰ দৰে গতিকে ইয়াক বাটাৰ ফ্ৰুট বুলিও কয় আৰু হিন্দীত মাkkhan ফল বুলি কয় এতিয়া ইয়াত মই কিছুমান বস্তু মিহলাম দেই তাৰ ভিতৰত আছে গাজৰ পিয়াজ অকমান জলকীয়া যেহেতু জলকীয়া মই বৰ ভাল নাপাওঁ গতিকে মই কম মিলাইছো জ্বলাটো মানে কম পৰিমাণে ল'ব আৰু নেমু লাগিবই avocado-ৰ প্ৰত্যেক ৰেচিপিতে নেমু দিলেহে avocado-ৰ ফলটো সোৱাদ হয় গতিকে আপোনালোকে যিয়ে নবনায় কেলে কাৰণ avocado বহুত ৰেচিপি আছে মই লাহে লাহে লৈ আহিম কাৰণ মই প্ৰথমতে খাই চেষ্টা কৰিছো আৰু ভাল লাগিলে আপোনালোকৰ মই শ্বেয়াৰ কৰিম গতিকে আজি এই ৰেচিপিটো মই দিছো খুব সহজ বনাবলৈ আৰু বিলাহী এটা লৈছো দে কাটি পেলাই মই দুজনৰ জোখাই লৈছো বিলাহী গাজৰ জলকীয়া পিয়াজ আৰু নেমু ৰস এইখিনি ভালদৰে মিহলাই লম avocado খিনিৰ লগত আৰু সোৱাদ অনুসৰি নিমখ দিব লাগিব খুব ভালদৰে সানি লম যেনেকৈ আমি স্যান্ডউইচৰ কাৰণে ভিতৰ ষ্টাফিঙৰ কাৰণে বস্তুত সানি লওঁ ঠিক তেনেকৈ আৰু এইখিনি ভালদৰে সানি লোৱাৰ পিছত ইয়াত আমি ব্ৰেডত দিব লাগিব টোষ্ট বনাবৰ কাৰণে সাধাৰণতে avocado টোষ্ট হেনো আটাৰ ব্ৰেডত খাবলৈ খুব ভাল মোক বায়ে কৈছিল তো ঘৰত বনাই লবি কিন্তু মোৰ এলাহতে ঘৰত বনোৱা নহল আৰু বজাৰতো মই আটাৰ ব্ৰেড যেটো নাপালো গতিকে ময়দাৰ ব্ৰেডে আনিছো আৰু ময়দাৰ ব্ৰেডে দিয়ে মই এই টোষ্টটো আজি বনাম যদি আপোনালোকে টোষ্টাৰত বনাই তেতিয়া হলে অকণ বাটাৰ দি ভালকে শিকিব কৰকৰীয়াকে কৰি লব আৰু টাৱাটো বনাব পাৰি টাৱাটো ব্ৰেডখন বাটাৰ দি পেলাই সিমত দিব গেছটো দি পেলাই ইলুটি কৰি পেলাই কৰকৰীয়াকে ব্ৰেডখন হেকি লব যেটো মই টোষ্টাৰত বনাইছো গতিকে মই ব্ৰেড একেকোবে হেকিম টাৱাত বনালে আগতে ব্ৰেডখিনি হেকি পিছত এই মিশ্ৰণটো দিব ষ্টাফিংখিনি দি পেলাই টোষ্ট কৰি দুখনৰ মাজত ভৰাই দিব আৰু টোষ্টাৰত বনালে ঠিক মই বনোৱাৰে বনাব মই ব্ৰেডখন এতিয়া কোনো ধৰণৰ বাটাৰ লগোৱা নাই ইয়াত মই মিশ্ৰণখিনি দিলো যিখিনি ষ্টাফিং বনাইছিলো আৰু ইয়াৰ ওপৰত আৰু এখন ব্ৰেড দিম তেনেকৈ মই দুখন ব্ৰেডত লগাই লৈছো মুঠতে 4খন ব্ৰেড হ'ব আৰু 4খন ব্ৰেডে মই টোষ্টাৰত টোষ্ট হ'বলৈ দিম মই মিশ্ৰণ একদম পুৰা ভৰ্তি কৰি দিছো আৰু যেহেতু ব্ৰেকফাষ্টৰ ৰেচিপি আৰু এটা কথা avocado হেনো ব্ৰেকফাষ্টত খাব লাগে কাৰণ বহুত দেৰি ভোক নলগাকে থাকে আৰু স্বাস্থ্যৰ কাৰণে খুবেই ভাল মানে ইমানে ভাল যে ইয়াৰ গুণৰ কাৰণে ইয়াৰ ইমান বেছি দাম প্ৰথম কথা ই হাৰ্টৰ কাৰণে খুব ভাল চকুৰ কাৰণে ভাল ছালৰ কাৰণে ভাল স্মৃতি শক্তি বঢ়ায় বেয়া কলেষ্ট্ৰলক ধ্বংস কৰি ভাল কলেষ্ট্ৰল বনায় আৰু ওজন কমাত সহায় কৰে যেহেতু ভোক নালাগে বহুত দেৰিলৈকে ওজনটো কমাবই ফেটি লিভাৰত সহায় কৰে মানে ইমানবোৰ গুণ আছে যে গুণ কৈ পেলাই শেষ কৰিব নোৱাৰি এতিয়া টোষ্টাৰত অকণমান বাটাৰ দি পেলাই মই এইখিনি টোষ্ট কৰি ল'ম আকৌ এবাৰ কৈ দিছো যদি টাৱাত বনাব খোজে প্ৰথমতে টাৱাত অকণমান বাটাৰ দি ল'ব আৰু লৈ ইলুটি কৰি পেলাই কৰকৰীয়াকৈ ব্ৰেড কেইখন হেকি ল'ব পাৰিলে পৰাপক্ষত আপোনালোকে আটাৰ ব্ৰেডে ল'ব আটাৰ ব্ৰেডেৰে বেছি সোৱাদ লাগে আৰু সিমত দিব গেছটো তেতিয়াহে কৰকৰীয়া হ'ব বেছি জুইত দিলে জ্বলাৰ ভয় থাকে যেহেতু টোষ্টাৰ এটা ধৰা বন্ধা সময় থাকে গতিকে ইয়াত জ্বলাৰ ভয় নাথাকে মই ইয়া হ'ব দিলো ইয়া ধোঁৱা ওলাইছে মই এতিয়া আকৌ টোষ্টাৰটো খুলি ব্ৰেডখিনি ইলুটিকে দিম আচলতে নিদিলে হয় কিন্তু যেহেতু বেছি কৰকৰীয়া হ'লে বেছি ভাল লাগে মানে যিমানে কৰকৰীয়া হয় সিমানে খাবলৈ ভাল হয় কাৰণে মই আকৌ এবাৰ এইটো এইদৰে লুটিয়াই আকৌ 1 সেকেন্ডৰ কাৰণে মই টোষ্ট হ'বলৈ দিম
এতিয়া মই এই টোষ্টখিনি উলিয়াই ল'ম আৰু গৰম গৰম ছাৰ্ভ কৰিম এই টোষ্টবিধ গৰম খালে বেছি সোৱাদ লাগে আৰু আপোনালোকে টিফিনতো নিব পাৰিব যিহেতু বহুত দেৰিলৈ ভোক নালাগে গতিকে এই এনেকুৱা টোষ্ট নিলে আৰু কি লাগে নহয়নে বাৰু স্বাস্থ্যৰ কাৰণেও ভাল এয়া মই এখন প্লেটত ল'লোঁ আৰু এতিয়া মই কাটি ল'ম খুব ধুনীয়া হৈছে দেখাত খাবলৈও খুব সোৱাদ দেই এনেকৈ বনাই খাই চাবচোন আৰু মোৰ আপোনালোকলৈ বিশেষ অনুৰোধ যদিহে মোৰ ভাল পায় প্লিজ লাইক কৰিব যদি প্ৰথমবাৰৰ বাবে মোৰ কুকিং চেনেলটো চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব যিসকলে ইতিমধ্যে ছাবস্ক্ৰাইব কৰিছে সেই বন্ধু বান্ধৱীসকলক মোৰ অন্তৰৰ বহুত বহুত ধন্যবাদ যিমান পাৰে শ্বেয়াৰ কৰিব আৰু শ্বেয়াৰ এইকাৰণেই কৰিব যে যিহেতু এই ফলবিধ খালে অপকাৰ নহয় উপকাৰহে হয় ইমান স্বাস্থ্যসন্মত চাওকচোন কেনেকুৱা ধুনীয়া লাগিছে দেখিবলৈ নহয়নে জিভাৰ পানী পৰিছে নাই বাৰু খাবলৈও বৰ সোৱাদ গতিকে আপোনালোকে বনাব বুলি আশা কৰিলোঁ আজিলৈ আহিছোঁ আকৌ লৈ আহিম এটা ভিডিঅ' নতুন ৰেচিপিৰ সৈতে তেতিয়ালৈ ভালে থাকক সুস্থ থাকক বনাওক খাওক আৰু খুৱাওক